নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল এতিয়া আমি বর্তমান যাব লৈছো ডিব্ৰুগড় কি কারণে যাব আপোনালোকে গম পাব অলপ পাছত আপোনালোকে ভিডিওটো আগলৈকে চাই থাকিব এইটো আমি দেখাৰ মানু দেহা আৰু মোৰ আজি কালাৰ মিলি গৈছে চুলি আজি আমি বাইদেউ হোটেলত ভাত খাম দে দেহা আমি ডিব্ৰুগড় নাম এই বাইদেউ হোটেলখন মই ক'ত এটা চামচোন আজি মই ঐ লিটিল আকৌ সুধি গিলানি মথাউৰিটো ইপিনে ব্ৰহ্মপুত্ৰ দেখিনি এইখন ৰাইট চাইডখন ব্ৰহ্মপুত্ৰ হস্পিটেল বহুত ডাঙৰ দেই এইখন অঁ সেয়া লিখি থৈছোঁ ফ্ৰণ্টটো বনাই আছে অবলাক নাকখন আঁচুৰি পেলাই এতিয়া আমি বৰ্তমান আহি পালোহি ডিব্ৰুগড় আৰু ডিব্ৰুগড় অহাৰ কাৰণটো হৈছে আমাৰ মিষ্টাৰৰ জেঠাইৰ বাজনী এজনী অকণমানি মৰম লগা কেঁচুৱা জন্ম হৈছে তাকে আপোনালোকক দেখুৱাম আগলৈ মাইনাকো দেখুৱাম আমি সকলো গৈছোঁ মা মই মামা মিষ্টাৰ আৰু তাতে মামীহঁতো আছেই আপোনালোকক দেখুৱাই যাম ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকিব এতিয়া আমি ইয়াতে অকণমান চাহ খাবৰ কাৰণে ৰৈছোঁ যিহেতু তাত 2 বজাতে সোমাবলৈ এলাউ কৰে একো নাই ভৰাই দিয়া তাত ঠেলি দিয়া ধুনুকে ভৰাই দিয়া ঠেলি দিয়া পইচাটো নমু নমু কৈ দিয়া জোৰ ঠেলি দিয়া ঠেলি দিয়ক কোনোবাই উলি অ' সেনেকৈ নহয় ভালকৈ নমু কোৱা আকৌ ভালকৈ কৃষ্ণ কৈ দিয়া ভালকৈ কোৱা আকৌ কোৱা আমাৰ ভাইটিয়ে সেইদিনাখন চিমেণ্ট চাপৰিত ভৰালে আজি তুমি ভৰাই দিয়া হৈ গ'ল সোমাই গ'ল অঁ ভৰাই দিয়া এইবাৰ তুমিও ভৰাই দিয়া নমু নমু অঁ কৃষ্ণ কৃষ্ণ কৈ দিয়া আকৌ চাই আছেহি এইটো কি হয় নলিটিল এইটো কি হয় হে এইটো এইটো কি আৰু আমি আহি এতিয়া পালোঁ ইয়াছাম মেডিকেল কলেজ ইয়াতে বাঘ ৰখা হৈছে আৰু ইয়াতে মানে টাইম দিয়ে 2টাৰ পৰা 4টালৈকে এনেকৈ সোমাব দিয়ে আমি যিহেতু সোনকালে পাইছিলোঁগৈ গতিকে আমি অলপ সময় তাতে ৰখিব লগা হ'ল বাৰু আৰু ইয়াৰ এৰিয়াটো বহুত ডাঙৰ হয় আৰু চব মানে বিভাগবিলাক বেলেগ বেলেগ ইয়াৰ ফ্ৰণ্টৰ যোনটো এতিয়া লেফ্ট ছাইডৰ বিল্ডিং এইটো হৈছে মেটাৰনিটিৰ হয় শিশু আৰু মাতৃ এনেকৈ বিভাগ ইয়াতে মানে ডেলিভাৰী কেছবিলাক কৰা হয় এতিয়া আমি অলপ আগত ডিব্ৰুগড়ৰ পৰা আহি পালোহি আৰু ৰাতিপুৱা মোৰ এটা পাৰ্চেল আহিছিলে এইটো এতিয়া তাকে খুলি চাওঁ ৰাতিপুৱা খৰধৰকৈ মানে খুলিবলৈ টাইমে নাপালোঁ এতিয়া আনবক্সিং কৰোঁ আপোনালোকক দেখুৱাইছোঁ এইযোৰ হৈছে এযোৰ জোতা মিশ্ব'ত দিছিলোঁ মই কম হয় প্ৰাইচটো বৰ এটা বেছি নহয় 400 কিবা এটা আছিলে আৰু এইযোৰ হৈছে জোতাযোৰ
ভালে আহিছে, বেয়া হোৱা নাই বাৰু বস্তুটো। মই পিন্ধি চোৱা নাই বাৰু এতিয়ালৈকে, কিন্তু চাইজটো হ'ব নিচিনাই লাগিছে। পাছে পৰে পিন্ধি মেলি ভালকৈ চাম আৰু ফটো চটো মাৰিলে পিছত আপোনালোকক দেখুৱাম বাৰু ভালকেনে। এয়া আমাৰ দেহা মানুহ, এতিয়া পাৰ্চেল আহিছে হয় নাই, চাওঁ দেখাই দিয়া তোমাৰ পাৰ্চেলটো চাওঁ চাওঁ। এইটো মোৰ ফাৰ্ষ্ট কাই পাৰ্চেল আহিছে হয় নাই, খুলি দিয়া আকৌ, এতিয়া খুলি দিয়া, খোলা আকৌ তোমাৰ পাৰ্চেলটো, আইতাক দেখাই দিয়া, খুলি দিয়া আকৌ তাত। হেল্ল' গুড মৰ্ণিং এভৰিৱান, আজি হৈছে নেক্সট ডে, কালিৰ পৰা ব্লগ কৰা নাই, এতিয়া 12টামানে বাজিলে, এতিয়া ব্লগটো কণ্টিনিউ কৰিছোঁ। এইফালে আমাৰ নেহা মানুহ শুই আছে আৰু এইফালে এটা বহি আছে বাৰু লাজকৈ মানে। এতিয়া মায়ে এটা বস্তু এটা বনাই আছে, আপোনালোককো দেখুৱাওঁ পটাপট, আপোনালোকে চাই থাকিব। এইফালে বনাই আছে মাছ আৰু ঔটেঙা, ঢেকীয়া, কচু, এনেকৈ আঞ্জা, টেঙা মাছৰ শাক। ৰেচিপিটো বেলেগ এদিন শ্বেয়াৰ কৰিম বাৰু আপোনালোকৰ লগত। আৰু এইফালে বনাব লৈছিলে টেঙা মাছৰ চৰচৰি, যিটো মই সেই ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, কিন্তু দেহাই সেইটো সময়ত আমনি কৰাৰ কাৰণে মই দেখুৱাবলৈ নহ'ল। বেলেগ এদিন নিশ্চয় আপোনালোকৰ লগত এইটো বস্তু মই শ্বেয়াৰ কৰিম। খাবলৈ কিন্তু এইটো ৰেচিপি মানে বহুত বহুত বেছি টেষ্টি হয়, মই নিশ্চয় আপোনালোকৰ লগত এদিন এই ৰেচিপিটো শ্বেয়াৰ কৰিম। মাক বনাব ক'ম বাৰু মই এদিন। আৰু এতিয়া আমি আহি পালোহি আবেলি সময়ত, প্ৰায় সন্ধিয়াই হ'ল বাৰু, 6টামানে বাজিলে, লিটিলহঁতৰ ঘৰত, মানে মামাহঁতৰ ঘৰত। লিটিলৰ বাৰ্থডে আছিলে, গতিকে এয়া চাওকচোন তাক, মানে সি ভায়েকক পাই কিমান তাৰ ফূৰ্তি, ভায়েকলৈ ৰখি আছিলে। আৰু এতিয়া কেক কাটিব, তাকে আপোনালোকে চাই থাকিব। আকৌ বাতৰি দিয়া তাক, যাবলৈ দিয়া। এইফালৰ গৰাকী এইফালে লুকাই আছে, আৰু আছে আইটেম আহিবলৈ আছে, এইফালে আইটেম আহি গৈছে। এইয়া এইয়া সেইটোৱে হয়।